Rajor Sastro Kondor Unonokloi Mukomontri Totas Sastro Bihagor Dato Toka Doctor Himonto Bisho Hormai Jimane Dhagthul Nobojokyo Sastro Kondor Pobula Sorup Odongale Sorkari Sikits Ok Sorkar Bebostar Proti Otistohoi Ekankoi Dato Ise Sorkari Sikits Akondor Pora Rajo Taju Kalihoya Se Bujon Hongkok Sikits Okor Pot Bohu Sikits Alot Nai Jesto Sikits Ok আৰু এই সন্দৰ্ভত আমাক সবিশেষ জনাব তিনিচুকীয়াৰ পৰা জিতুল দত্তই হয় সব চিকিৎসক নিযুক্তিৰ কিছু নীতিগত কথা আছে যেটো ৰাজ্য চৰকাৰে চিকিৎসক বজাই আছে প্ৰকৃততে চিকিৎসক নিযুক্তি কোট হৈছে আৰু কোট হ'ব লাগে এনেকুৱা ধৰণৰ কিছু বিখংগতিমূলক কথা আছে যাৰ কাৰণে বহু কথা বাদ পৰি গৈছে এই সন্দৰ্ভত মই কিছু কথা উনুকিয়াব বিচাৰিছোঁ আসলে অসমত যিবিলাক নতুনকৈ চিকিৎসা মহাবিদ্যালয় স্থাপন কৰা হৈছে এই চিকিৎসা মহাবিদ্যালয় যেটো চিকিৎসক নিযুক্তিৰ প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো হয় আণ্ডাৰ ডাইৰেক্টৰ হেলথ এডুকেশ্যনৰ অধীনস্থ আৰু যিবিলাক স্বাস্থ্য চিকিৎসালয় আছে সাধাৰণ চিকিৎসালয় আছে গ্ৰামাঞ্চলৰ যিবিলাক চিকিৎসালয় আছে উদাহৰণস্বৰূপে তিনিচুকীয়া অসমীয়া চিকিৎসালয় হওক এই চিকিৎসালয়বিলাকত যিবিলাক চিকিৎসক নিযুক্তি কৰা হয় এই চিকিৎসকসকলক নিযুক্তি দিয়া হয় ডাইৰেক্টৰ অফ হেলথ চাৰ্ভিছৰ অধীনত গতিকে ডাইৰেক্টৰ অফ হেলথ চাৰ্ভিছৰ অধীনত প্ৰকৃততে কিমান সংখ্যক চিকিৎসক চৰকাৰে নিযুক্তি দিছে সেই বিষয়টো চাবলগীয়া হৈছে আৰু এই ডাইৰেক্টৰ অফ হেলথ চাৰ্ভিছৰ অধীনত উপযুক্ত বা যথোপযুক্ত চিকিৎসক নথকাৰ কাৰণে ইয়াত ৰোগীসকলে বা ৰোগীৰ অভিভাৱকসকলে যথোপযুক্ত সেৱাৰ পৰা বঞ্চিত হ'বলগীয়া হয় মই এগৰাকী ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ এগৰাকী প্ৰতিনিধি আছে তেওঁৰ পৰা জানিব চেষ্টা কৰিম যিটো এটা কাৰিকৰীগত কথা চিকিৎসক নিযুক্তি দেখা গৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছে যে আমি 2021ৰ পৰা আজি তাৰিখলৈকে প্ৰায় 2000 চিকিৎসক নিযুক্তি দিছোঁ বুলি কৈছে কিন্তু সেয়া চিকিৎসা মহাবিদ্যালয়বিলাকতে নিযুক্তি দিয়া আছে কিন্তু সাধাৰণ যিবিলাক চিকিৎসালয় আপুনি এটা তিনিচুকীয়া অসমীয়া চিকিৎসালয়ত আছে য'ত 36জন চিকিৎসক থাকিব লাগে আছে আপোনাৰ 22জন চিকিৎসক 12জন চিকিৎসক এতিয়াও ইয়াত নিযুক্তি দিয়াৰ ব্যৱস্থা হোৱা নাই না আচলতে নিশ্চিতভাৱে ইতিমধ্যে আপুনি কৈছে যে ডাইৰেক্টৰ অফ হেলথ চাৰ্ভিছৰ যোগেদি ইয়াতে 36জন চিকিৎসক ইয়াতে নিযুক্তি দিব লাগিছিল আৰু 36জন চিকিৎসকৰ ইয়াতে নিযুক্তি দিয়াৰ ঠাইত অকল মাত্ৰ 22জন চিকিৎসক ইয়াত আছে বাকী চিকিৎসক ইয়াত নাই গতিকে এই ক্ষেত্ৰত আচলতে আমি দেখিবলৈ পাইছোঁ যে তিনিচুকীয়া যিখন অসমাৰিক চিকিৎসালয় আছে এই চিকিৎসালয়খনত যথেষ্ট ৰোগী ইয়াতে আহে বিভিন্ন ৰোগ লৈ তেওঁলোক ৰোগীসকল ইয়াতে আহে কিন্তু এই ক্ষেত্ৰত যিধৰণে ডক্টৰ উপযুক্ত ডক্টৰ থাকিব লাগিছিল উপযুক্ত ডক্টৰ নোহোৱাৰ বাবে আজি ৰোগীসকলে বিৰাট হাহাকাৰ পৰিৱেশ আৰু পৰিস্থিতিলৈ গতি কৰে গতিকে এই ক্ষেত্ৰত আমি ক'ব বিচাৰিছোঁ যে ইয়াতে আৰু চিকিৎসক ইয়াত নিয়োগ কৰিব লাগে কাৰণ ইমান এটা ডাঙৰ চহৰ আৰু ইয়াত এই মাত্ৰ 22গৰাকী ডক্টৰে ইয়াতে কণ্ট্ৰল কৰাটো ইয়াতে যথেষ্ট কষ্টকৰ হৈ পৰে আৰু ইতিমধ্যে ইয়াত কৈছোঁ যে হোমিওপেথিক এলোপেথিকৰ ইয়াতে ডক্টৰ মাত্ৰ এজন এজনকৈ আছে হেলথ ক্লিন থাকিব লাগে তাতো এজন আছে গতিকে ইমান এটা ব্যস্ততাপূৰ্ণ ঠাই ইমান এটা জনবসতিপূৰ্ণ এখন ঠাই এনে এখন চিকিৎসালয়ত যিধৰণে ডক্টৰ নিযুক্তি দিব লাগিছিল সেইধৰণে হৈ উঠা নাই গতিকে আমাৰ যিখন মুখ্যমন্ত্ৰী আমাৰ অসমৰ যিগৰাকী মুখ্যমন্ত্ৰী আৰু যিগৰাকী স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিব লাগিছিল কিন্তু আমি দেখিবলৈ পাইছোঁ যে এতিয়া নতুনকৈ যিখন আমাৰ মেডিকেল কলেজ গঢ় লৈ উঠিছে তিনিচুকীয়াত সেই মেডিকেল কলেজত ইয়াৰ পৰা যোৰাতলি মাৰিবৰ কাৰণে ইয়াৰ পৰা ডক্টৰ ইয়াৰ পৰা নাৰ্ছ ইয়াৰ তালৈ লৈ যায় আৰু তাত সেৱা আগবঢ়াবলগীয়া পৰিৱেশ পৰিস্থিতি অসমী চিকিৎসালয়ত প্ৰায় 100 নাৰ্ছ আছে তাৰে 14 নাৰ্ছ ইতিমধ্যে অসম মেডিকেল তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয়লৈ লৈ যোৱা আছে যাৰ কাৰণে ইয়াত চিকিৎসা সেৱাৰ ক্ষেত্ৰত কিছু বাধা আহি পৰিছে না নিশ্চিতভাৱে চাওক ইয়াতে প্ৰায় 250 বেড আছে গতিকে 250 বেডৰ ঠাইত আমি ভাবোঁ যে প্ৰতিটো বেডতে এজন এজন নাৰ্ছ থাকিব লাগে কিন্তু যিহেতু ইয়াৰ পৰা আকৌ 14 ইয়াৰ পৰা নাৰ্ছ লৈ যোৱা হ'ল তেনে অৱস্থাত কিন্তু ইয়াত নাৰ্ছৰ ব্যাপক অভাৱ ঘটিছে আৰু তাৰ কাৰণে কি হৈছে যে কোনোবা পেচেণ্টক যদি চেলাইন দি থাকিবলগীয়া হৈছে ক'ৰবাত নহয় ক'ৰবাত নাৰ্ছৰ কম ইয়াতে মেন পাৱাৰ থকাৰ বাবে আজি সেই চেলাইনটো সম্পূৰ্ণৰূপে হৈ নুঠিছে গতিকে বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে এই তিনিচুকীয়া অসামৰিক চিকিৎসালয়খনত আমি ভাবোঁ যে এই তিনিচুকীয়া অসামৰিক চিকিৎসালয় যিবিলাক বিসংগতি আছে যিবিলাক এতিয়া আজি তাৰিখলৈকে নিযুক্তি দিব পৰা নাই ডক্টৰ নিযুক্তি দিব পৰা নাই আৰু নাৰ্ছ নিযুক্তি দিব পৰা নাই এনে ক্ষেত্ৰত কিন্তু হিমন্ত বিশ্ব শৰ্মাই স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিব বুলি আমি আজি এই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি প্ৰতিদিন টাইমৰ যোগেদি তেওঁক আমি আহ্বান জনাইছোঁ দাবী জনাইছোঁ জিতুলত আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত থকা আখোৱাসমূহৰ বিষয়ে জনোৱাৰ বাবে